ଚଳିତ ଶିକ୍ଷାବର୍ଷରୁ ଆରମ୍ଭ ହୋଇପାରେ କ୍ୟାପିଟାଲ ହସ୍ପିଟାଲରେ ପିଜି ଡାକ୍ତରୀ ଛାତ୍ରଛାତ୍ରୀଙ୍କ ପାଠପଢ଼ା ସରକାରଙ୍କ ପକ୍ଷରୁ ଆବଶ୍ୟକ ସମସ୍ତ ଭିତ୍ତିଭୂମି ଯୋଗାଇ ଦିଆଯାଇଛି ନୂତନ କୋଠା ନିର୍ମାଣ ଚାଲିଛି ଏଥିପାଇଁ ଜଣେ ନିର୍ଦ୍ଦେଶିକାଙ୍କ ସମେତ ମୋଟ ବତିଶ ଜଣ ଅଧ୍ୟାପକ ଓ ପ୍ରାଧ୍ୟାପକଙ୍କୁ ନିଯୁକ୍ତି ଦିଆଯାଇଛି তে এর ভিতরে স্থিতি এবং ভিত্তিভূমি অনুধানপ জাতীয় মেডিকা পরিষদ বা এনএন সি রোটিয়ে টিম আসি ফেছেন যেকোন মুহূর্তে অন্য পাঁচটি টিম পরিদর্শন আসি রিপোর্ট দেওয়া আরম্ভ হব পিজিআই পাঠ পড়া এবং বর্তমান পিজিআই নিযুক্তি পাই বিভিন্ন বিভাগের সমস্ত ডাক্তার रोगी सेवार नियोजित अहिले क्यापिटाल हस्पिटल र एक पूर्ण कोठा चाहिँ डाक्तरको पनि जद्यो स्वतन्त्र प्रकष्ठर अभाव समस्या समस्यार समाधान हुन्छ उभय क्यापिटाल हस्पिटाल निर्देशक ओ पिजिआई जन स्टाफ आब्जेक्टर আও গোটেই চবজেক্ট পৰে এন এম চি আনধান কৰি যাই তাৰ ৰিপৰ্ট দেখি সব ৰোগী সেৱাৰে নিযুক্ত অঁহি তাকৰ সব কাৰণ এইটোৱাক ভিত্তিভূমি হ'লেতো যায়কিনে এন এম চি মানে অনুমতি দিব যিহেতু এটা গোটেই হস্পিটেল পুৰুণা হস্পিটালে সব সীমিত সংখ্যা ৰুম অুম দি দিয়া যাব তাৰ পি জি আইটে কাংকি তিয়াৰ হ'ব পিজি আই ত' তিয়াই হ'ব জিকেশ্যন নাই যদি এন এম চি আিজ কৰি দিয়ক তহ'লে এই বৰ্ষটো আৰম্ভ হৈ যাব প্ৰত্যেক ৰোগী সেৱা কৰোঁ নন কৰিব কথা সেই কৰোমৰ সমস্যা সব সমাধান হৈ গ'ল কিছু অসুবিধা কিছু নাই